This is Guwahati. It is the largest city of the northeastern part of India. It is the capital of Assam state of India. This is an ancient lake of the city of Guwahati. It is called Dighalipukhori, meaning the long lake. There is the southern bank of the lake. There is located the Assam State Museum. These are some of the galleries of the museum. Some are showing elements from Assamese village life. Hey, what are those showing up in that house? That is a bullock cart. And those are also some other things. This is the residence of an Assamese police officer. Oh. What we are seeing is actually a mini museum, a home museum. The police officer has made it on the unused first floor of his house. It is an entirely new concept for Assam. The generation of Assamese people growing up in urban environment are not familiar with the rural heritage of the Assamese people. Mr Someswar Dutta, the socially conscious police officer, with a social commitment, on his own initiative, has collected the objects, and has made this small but very objective home museum of a sort, to educate and familiarize the urban generation with element of Assamese village life. ভারত যুগৰ আছিল তার নমুনা এটা মই এনেকে রাখিছো যে ইয়াত বেৰখন কেনেকে বনাব পাৰে এইটো ব্যৱস্থাইদি বেৰটো বনাইছিলে সময়মতে এইখিনি ইকৰা ব্যৱহাৰ কৰা হৈছে আৰু কেনেকে বেৰটো বনব বনাই তাৰ এটা নমুনা মই ইয়াত ৰাখিছো মানে আমাৰ লৰাছলীবিলাকৰ লগত লৰাছলীবিলাকে জানিব পাৰে এইখিনি ফলন খেত ফলন খেৰ মানে যে অতীজত আমাৰ যিবোৰ ঘৰ আছিলে এই ঘৰবিলাক এতিয়া যিটো টিনপাত দিছিল যিটো খেৰেৰে চাইছিলে চাৱনি দিছিল সেই চাৱনিটোৰ কাৰণে এইবিলাক খেৰ ব্যৱহাৰ কৰিছিলে এই খেৰখিনি কোৱা হয় ফৰণ খেৰ এতিয়া সময়ৰ গতিত এইবিলাকো নাইকিয়া হৈ গৈছে লাহে লাহে আৰু কংক্ৰিটলৈ পৰিণত হৈছে গতিকে ইয়াৰ ব্যৱহাৰ নাইকিয়া হৈছে প্ৰায় এতিয়া এনেকৈ খালি কোনোবা
museum of Rakhar Bhavastar Karane Hain, Pijan Ase, Pariya Kaya Ulubo Kishan. Ekiya, Ekini, Jitu Moi Kolu Je Horon Khera, Agote Amar Ghoror Sao Bila Keneke Tuyar Kurishin. Ekhon Sao Buli Koi, Yar Pattak Tu, Heriyar Bahor Jitu Kati, Keneke Tu, Eru Rua Buli Koi, Eru Kami, It is Zeti Aru A Horon Kerakini, a barba dubar, the Bohar for Pisho Zeti a funny bully fool, but bully required. It is bully the next year of Bazetia's Horto Punor Sabo Babosta Purimo, Tetia, A Hini Tolodi, Notunke, for a foreign credit, it is swar, Babosta Purisle, but আমার রসলি বিলাকৰ লগত চিনাকি কৰি দিব কাৰণে বা কিছু জ্ঞান দিব কাৰণে মই তাৰ এটা নমুনা কৰি পেলাই ইয়াত ৰাখিছো এইবিলাক কিহেদি বাঢ়িছিলে এইবিলাক বাঢ়িছিলে এনেকৈ টঙাল বনাইছিলে এইবিলাক পাহৰ টঙাল বনাইছিলে এই টঙালেদি ফুটাই ফুটাই এই ঘৰবিলাক চাউবিলাক চাইছিলে আৰু ইয়াতে আহি থোৱা আমাৰ এটা জাতীয় জীৱন কিন্তু বহুত ক্ষেত্ৰ আমাৰ এইটো পাতি দৈ পৰা ইয়াৰ পৰা যিবিলাক পাতি বনায় এই পাতি খোৱা ইয়াৰ যিটো মজা এইটো কোনো আৰু বেলেগ পাতিয়ে দিব নোৱাৰে গতিকে এইখিনি পাতি দৈ এতিয়া প্ৰায় নাইকিয়া হৈ গৈছে কিন্তু অলপ সংৰক্ষণ কৰিছোঁ যে নতুন প্ৰজন্মৰ লগত পৰিচয় কৰাই দিব পাৰোঁ ইতিমধ্যে মই যিটো কৈছোঁ যে পাতি দৈ পৰা এইটো এটা বহুত পুৰণা পাতি এই পাতিটো মই আনি ৰাখিছোঁ ইয়াতে যে ইয়াৰ যদি পানী নপৰে ই কেতিয়াও বেয়া নহয় আৰু ই শুবলৈ বা ইয়াৰ ব্যৱহাৰ বহিবলৈ খুব কোমল হেৰি হয় মই ইতিমধ্যে এই বস্তুটো কৈছোঁ সেই পাতি দৈৰ পৰা এনেধৰণৰ পাতি ব্যৱহাৰ কৰে বনাব পাৰি বা বনাইছোঁ এইটো যিটো দেখুৱাইছিলো যে পাতি দৈ গছটো ইয়াত ৰাখিছোঁ এইটো পাতি দৈ পৰা ফুটটো উলিয়াই যায় এইটো পাতি দৈ গছ আমি সৰুৰ পৰাই দেখিছিলোঁ যে আমাৰ ককা দেউতাহঁতে বা আমিয়ে ব্যৱহাৰ কৰিছিলোঁ এইখন জুহাল জুহালৰ ওপৰত এইখন ধোঁৱা চাং এই ধোঁৱা চাংখনতে ঘৰৰ ব্যৱহাৰিক বা সংৰক্ষণৰ সচল ৰখাৰ বহুত ব্যৱস্থা আছে ইয়াত যেনেকৈ এতিয়া এইখিনি খৰি ৰাখিছে খৰি থয় এইখন চালনী আছে চালনী শিলিখা বা অন্যান্য ধৰণৰ শুকান বস্তু বা শুকান মাছ পোৱাৰ কাৰণে এনেকৈ আৰু কেনেকৈ চাহ বনাই খাইছিলে যে কাঠৰ এডাল এইটো পুৰা ঢাকা লগাইছিলে ইয়াত পেটিটো আহি দিছিলে এইডাল বেতৰ ৰছী বা বাঁহৰ টমাল লগাইছিলে আৰু তলত এনেকৈ অনৰ্বত পোহৰ জুইটো জ্বলি থাকে যে সহজতেই তাৰ পৰা জুইটো জ্বলাই যাতে ব্যৱহাৰ কৰিব পাৰে বা ভাত পানী আনিব পাৰে চাহ পানী আনিব পাৰে এনেকৈ ব্যৱহাৰ কৰিছোঁ দেখিছোঁ আৰু এই চাংখনতে এই ধোঁৱা চাংখনতেই বহুত ব্যৱস্থা আছিলে যেনেকৈ এইবিলাক ফচ ৰাখিছিলে জিকা ভোল ইত্যাদি এনেকৈ আঁৰি থৈছিলে এইটো জাতিলাও খোলা শুকান খোলাটো লাও খোলা শুকান খোলাটোতে ইয়াত চালে দেখা যায় যে ইয়াত অনেক ধৰণৰ আপোনাৰ খেতিৰ শস্যৰ সঁচ যিবিলাক আছিলে তাৰ গুটিবিলাক ইয়াত সংৰক্ষণ কৰে বা নিমখ ৰাখিবৰ কাৰণেও এনেকৈ ব্যৱহাৰ কৰিছিলে আমাৰ যিটো অসমীয়া সমাজত খুব প্ৰিয় হেৰি কলৰ বাকলি আঠিয়া কলৰ বা ভীমকলৰ বাকলি এই বাকলিখিনি সংৰক্ষণ কৰিবৰ কাৰণে শুকুৱাবৰ কাৰণে এনেকৈ ধোঁৱা চাঙত আঁৰি ৰাখিছিল এনেকৈ আঁৰি থৈ দিছিলে আৰু ইয়াতে তেওঁলোকে কি কৰিছিলে তেতিয়া তেতিয়া যেতিয়া বেংক ব্যৱস্থা নাছিল বা বেংকৰ হেৰি নাছিলে তেতিয়া এনেকৈ চুঙা কাটি পেলাই ইয়াত খুচুৰা পইচা ৰখাৰ এইটো ছেভিং বেংক হিচাপে ব্যৱহাৰ কৰিছিলে আৰু যেতিয়া এই চুঙাটো সম্পূৰ্ণ হৈ যায় পইচা তেতিয়া ইয়াত তলত কাটি পেলাই
মানুহৰ ঘৰত কাম কৰিবৰ কাৰণে সাধাৰণতে যিখিনি সঁজুলি দৰকাৰ দাঁত উঠাৰ পৰা ধৰি ইত্যাদি চাফ চাফাই জানলৈকে সেইখিনি কেনেধৰণে ৰাখিব লাগে তাৰ কাৰণে আগৰ দিনত এই ব্যৱস্থাটো আছিলে। সেইটো আমি সাধাৰণতে খবুৱা বুলি কওঁ। এতিয়া তেনেকুৱা বেৰৰ ব্যৱস্থাটো নাই কাৰণে এনেকুৱা ব্যৱস্থা কৰি পেলাই আমি খবুৱা এই বস্তুখিনি ৰখাৰ ব্যৱস্থা কৰিছোঁ। আচ্ছা, ইয়াতে মোৰ কি কি আছে যে কটাৰী, হাতুৰি, খন্তি, দা, খান্তিদা, কাঁচি, কুঠাৰ আৰু গুলটি আছে। মই প্ৰথম এটা নাঙল আনিছিলোঁ এটা ফাংচনৰ কাৰণে। এই নাঙলটো আনি পেলাই মোৰ ঘৰৰ সন্মুখতে আঁৰি থৈছিলোঁ। তা আঁৰি থওঁতে দেখিলোঁ যে পথচাৰী জুম পাতি পাতি বস্তু চায়। মই ভাবিলোঁ যে এইখন অসমতে বৰ্তমানত দেখিছোঁ যে আমাৰ নাঙল বোলা বস্তুটোৱে চিনি নোপোৱা হৈ গৈছে। মানুহে যেতিয়া সভ্যতাৰ পোহৰ পালে যে খাদ্য সন্ধানত যেতিয়া আহিলে যে কেনেকৈ খাদ্য উৎপাদন কৰিলে, কৃষি কেনেকৈ কৰিব লাগে, যে আমি যদি ভাবি চাওঁ যে জুম খেতিৰ পৰা তাৰপিছত যেতিয়া কেঁকুৰা নাঙল কেনেকৈ উদ্ভাৱন হ'ল সেই বিষয়টো নাজানিলোঁ যে ইয়াৰ যিটো ব্যৱহাৰ কৃষিৰ ক্ষেত্ৰত এইটোক আমি নাঙল বুলি কওঁ। এইটো নাঙল, এইখন জুৰণি আৰু ইয়াৰ প্ৰত্যেকটোৰ বস্তুৰে মানে পাৰ্টছৰ চবৰে নাম আছে কিবা কিবা। আৰু কৃষিত ব্যৱহাৰ হোৱা তেনেকৈ এইখন আমি এখন
এখন লাহনি বুলি কও আর এখন মই এখন মই আছে আর সেইপিনে উখন আছে আর হাল বাউতে ব্যবহার করা হেয়া এসারি আছে এইখিনি কিয় রাখিবলগিয়া হল যে বিজ্ঞানের দৌড়ত আমার জাতীয় যে সহজীবনের যেখানে আমার জাতির সম্পর্ক জাতি মাতির যে সম্পর্ক এইখানে ক্রমান্বয়ে হেরাই যাব ধরলে এটা নতুন প্রজন্মর এই পরিচয় করে দিবর কারণে মই এনে ধরনের একটা সংরক্ষণের ব্যবস্থা করছো। এইটো ব্যবস্থা হল যে একটা মহে চিঙ্গুর মহে কেনে হামলায় কেনে মাটি চাহ করে সেই ব্যবস্থাটা আছে। একে ইয়াত হাল বাওতে দুটা মহ বা দুটা গরু ব্যবহার করে কিন্তু এই ব্যবস্থা এটা মহে হাল বাও হয় এই করবে এইখান জুড়ি বুলি কয় এই বল কটা মানে মহটি ইয়াত কালত দি পেলায় এই বল কটা এইডাল বিলা এইডাল ব্যবহার করা হয় সাধারণত পেট্রল এইডালক ভয় বুলি কয় ভয় ভয় আর এই নাঙল আর নাঙলের এই আছে হাউলি এই বাঁহর যে বেঁকা করে পেলায় হেৰি করা হয়েছে এই হাউলি বুলি কয় এই সিস্টেমটো এটা মহে মাটি চাহ কৰিব পাৰে ভাল যাব পাৰে এতিয়া সময়ৰ সুতত বিজ্ঞানৰ দৌৰত এইবিলাক বস্তু নাইকিয়া হৈ গৈছে সেইকাৰণে এই নতুন প্ৰজন্মৰ লগত পৰিচয় কৰি দিবৰ কাৰণে এইখিনি মই সংৰক্ষণ কৰিছো। এইখিনি কঠীয়া তুম তুম বুলি কয় তুম ইয়াক ব্যৱহাৰ কেনেকৈ কৰিছিলে আমাৰ খেতিৰ যিখিনি ধানৰ যিখিনি সঁচ এই সঁচখিনি সংৰক্ষণ কৰিবৰ কাৰণে নেক্সট বছৰৰ কাৰণে অহা বছৰৰ কাৰণে সংৰক্ষণ কৰিবৰ কাৰণে এনেকৈ তুম বনাইছিলে আৰু এই তুমটো খেৰেৰে ধান খেৰেৰে চাই মাজৰ ধানখিনি সুমুৱাই ইয়াক সুন্দৰকৈ বান্ধি ৰাখি থৈছিলে। যেতিয়া সময় আহে মহাগ জেঠ মাহত এইখিনি পানীত ডুবাই দিয়ে তিনিদিন বা চাৰিদিন থকাৰ পিছত পুনৰ পাৰলৈ উঠাই দিয়ে নেক্সট এদিন বা দুদিনৰ পিছত সেই গছখিনিৰ পৰা গজালি ওলায় গজালি ওলোৱাৰ পিছত খেতিৰ পথাৰত কঠীয়া হিচাপে তাত ব্যৱহাৰ সিঁচি দিয়ে। এইখিনি গোটেইখিনি কোঁ এনেকৈ ৰাখিছোঁ গতিকে এতিয়া দেখিছোঁ মই আমাৰ নতুন প্ৰজন্মৰ লগত পৰিচয় নাই কিন্তু যিসকল ইয়ালৈ আহিছে তেওঁলোকৰ লগত মই পৰিচয় কৰাব পাৰিছোঁ সেইকাৰণে আমাৰ মনটো ভাল লাগিছে। আহু ধান সিঁচাৰ পিছত যেতিয়া ধানবিলাক ক'ৰবাত ঘন হ'ল ক'ৰবাত পাতল হ'ল ক'ৰবাত বেছি হ'ল এতিয়া এনেকুৱা হোৱাৰ পিছত যেতিয়া পুলিবিলাক ইমান সৰু সৰু হয় এই বিন্ধা দি পেলাই ধানখিনিৰ ওপৰত খেতি পথাৰখিনিত পানী সমান কৰি দিয়ে দুই তিনিবাৰ তেনেকৈ কৰি দিয়াৰ পিছত প্ৰত্যেকটো ধানৰ পুলি এটা নিৰ্দিষ্ট দূৰত্বত আহে যে খেতি ভাল হয়। সেই খেতি যেতিয়া হেৰি কৰা যায় তেতিয়া গৰুৱে ধানবোৰ হেৰি খায় কাৰণে গৰুৱে ধান খাই পুলিবিলাক খায় কাৰণে তেতিয়া এই মুখুৰাটো গৰুৰ মুখত পানী দিয়ে ইয়াক কয় মুখুৰা। সাধাৰণতে আমাৰ ইয়াত কি কি খেতি হয় শালি খেতি পাও খেতি এই খেতি হোৱাৰ পিছত এই খেতি চপোৱাৰ যিটো ব্যৱস্থা এই মুঠি মুঠি কৰি ধানবিলাক কাটে তাৰপিছত কেইবাটাও মুঠি গোটাই ত্ৰিশ চল্লিছটা মুঠি গোটাই পেলাই বান্ধি এনেকৈ ভাৰ কৰি অনাটোকে আমি ডাঙৰি বুলি কওঁ বন্ধাৰ পিছত এইটো আমি ডাঙৰি বুলি কওঁ এতিয়া দুফালে দুটা ইয়াত যিডাল ডাঙৰি দুটা আনিবৰ কাৰণে যিটো বাঁহৰ যিটো হেৰি ব্যৱহাৰ কৰা হয় তাত আনিব বিৰিয়া মই দেখুৱাই দিছোঁ আনি পেলাই এইটো বিৰিয়া বুলি কয় সেইটো বিৰিয়া আৰু ইয়াত এনেকৈ লৈ এনেকৈ লৈ এইটো পথাৰৰ পৰা ধানটো অনা হয়।
হানখুনি কেনেকৈ চাউল উলিওৱাৰ ব্যৱস্থাটোৱে হ'ল আমাৰ অসমীয়া সমাজত আছিলে, কিন্তু সময়ৰ সোঁতত এতিয়া যেতিয়া মিল ওলালে বৈজ্ঞানিক পদ্ধতি ব্যৱহাৰ হ'ল, গতিকে এইটো ক্ৰমান্বয়ে হেৰাই গৈছে। কোনো কোনো জেগাত এইটো বৰ্তমান ব্যৱহাৰ আছে, কিন্তু আছে যদিও ইয়াক পাবলৈ এতিয়া বৰ কঠিন হৈছে। সেইকাৰণে মোৰ ইয়াতে এটা আমি নতুন প্ৰজন্মৰ লগত পৰিচয় কৰি দিবৰ কাৰণে মই এনেকৈ ৰাখিছোঁ। এইটো খোৱা বুলি কয়, এইটো খুবেই দিওঁ, এইকেইডাল অপৰাধ নাই, ইয়াৰ প্ৰত্যেকৰ জেগাটোত নাম আছে। আৰু ইয়াত ধান খুলোতে এডাল মাৰি ব্যৱহাৰ কৰা হয়, যিডালক বহনি মাৰি বুলি কয়, বাহনি মাৰি ঘূৰি পোৱা যায়। সেইডাল ৰখা নাই, কিন্তু এতিয়া এই ঢেঁকীটোকে মই এনেকৈ ৰাখিছোঁ। চাকৰি সূত্ৰে যেতিয়া মহানগৰীত আহিলোঁ, যেতিয়া কংক্ৰিটৰ মহানগৰীত সোমালোঁ, দেখিলোঁ পৰ্যায়ক্ৰমে কিছুমান অনুষ্ঠানত মানে আৰু আমাৰ নতুন প্ৰজন্মৰ উঠি অহা চামে এই বস্তুবিলাকৰ লগত পৰিচয় নেদেখিলোঁ। আমাৰ অসমীয়া মানুহৰ জাতীয় জীৱনৰ লগত ওতঃপ্ৰোত সম্পৰ্ক, যে য'ত আমাৰ মাছ মৰাৰ যিটো মাছ ধৰাৰ যিখিনি সঁজুলি, ইয়াৰ এটা কিছু সংখ্যক সঁজুলিহে মই সংৰক্ষণ কৰিব পাৰিছোঁ, যে আৰু বহুত সঁজুলি আমাৰ অসমীয়া মানুহৰ আছে। এইটো জুলুকি বুলি কয়, এখন জকাই যে কোনো কোনোৱে জাকৈ বুলিও কয়, এয়া জকাই খালৈ মানে এইটো খালৈ, ঠিক এনেকে এইখিনি মই জকাই আৰু খালৈ সদায় ৰাখিছোঁ। এইখিনি ৰখাৰ উদ্দেশ্যটো এইটোৱে হ'ল যে সময়ৰ গতিত এইবিলাক হেৰাই গৈছে, আৰু সময়ৰ গতিত এইবিলাকেদি মাছ ধৰাৰ জেগাবিলাকো নাইকিয়া হৈ গৈছে। তথাপিও এতিয়া যিখিনি পাৰিছোঁ যে নতুন প্ৰজন্মৰ লগত পৰিচয় দিব, পৰিচয় কৰাই দিবৰ কাৰণে এনেকৈ মই ৰখাৰ এটা চেষ্টা চলাইছোঁ। এইটো পল বুলি কয়, ইউ এবিধ মাছ মৰা সঁজুলি, যে এইটো পানীত বা পুখুৰীত এনেকৈ চবিয়াই চবিয়াই মাছ ধৰে, ই এটা মাছ ধৰা সঁজুলি। এইখন কয় খলহা, কোনো কোনো জেগাত গুড়ি বুলিও কয়। ইয়াৰ দুটা ফালে মাছ সোমোৱাৰ ব্যৱস্থা আছে, এইফালেও সোমাব পাৰে আৰু এইফালে মানে দুইফালেদি মাছ সোমাব পাৰে। দুইফালে কুল লগোৱা আছে, এইটো কুল বুলি কয়। এই কুলত তাত সোমোৱাৰ পিছত মাছটো কেনি ওলাব নোৱাৰে। এইটো এটা মাছ মৰা সঁজুলি, ইয়াৰ নাম পাউৰি। এইটো পাউৰি বুলি কয়, যে পানীৰ সোঁতৰ ধাৰত এইটো পাতিলে এই চাইডৰ মাছটো সোমাই ইয়াত লাগি থাকে। এইটো এটা মাছ মৰা সঁজুলি, এইটোক কয় উভতি। উভতি বুলি কয় ইয়াত তেনেধৰণে পানীৰ সোঁতত চুচি দিয়া যায়, এনেকে পানী দিয়ে উভতি আৰু মাছটো উভতা চাইড দি এইফালৰ পৰা উলিয়াই আনে। এইটো এটা মাছ মৰা সঁজুলি, পাউৰিটোৰ লগত একেই যদিও ইয়াৰ নামটো বেলেগ, ইয়াৰ নাম ধনি। এইটো ইয়াত ইয়াতো মাছ এনেকে থকা আৰু এইফালে দি এইখন চাই এনেকে ইয়াৰ পৰা মাছটো উলিয়াই আনে। এইটো চেপা,
আমাৰ অসমীয়া মানুহে সকলো কিছুলৈকে চিনি পায় মাছটো এইটো নাম চেপা এইটো থোহা ইয়াক থোহা বুলি কয় এইখিনি মই কিয় ৰাখিম যে মোৰ হেৰিয়াত এটা দেখা গ'ল যে আমাৰ যিখিনি এতিয়া নতুন প্ৰজন্ম সেই নতুন প্ৰজন্মৰ লগত এই বস্তুবিলাকৰ আমাৰ অসমীয়া কালচাৰবিলাকৰ সংস্কৃতিৰ মানে কিছু বস্তু এটা ব্যৱহাৰ নাই কৰিছে তেওঁলোকৰ লগত পৰিচয় নাই সেইকাৰণে মই তেওঁলোকৰ লগত এইটো পৰিচয় কৰাব পাৰোঁ নেকি বুলি ভাবি এনেকৈ এটা সংৰক্ষণ কৰাৰ ব্যৱস্থা মই কৰিছোঁ এইটো এটা মাছ ধৰা জালৰ মানে টঙি জাল বুলি কয় টঙি জালখন ৰখাৰ এইটো এটা ফ্ৰেমটো এই ফ্ৰেমটো মই এনেকৈ বনাই ৰাখিছোঁ জালখন বৰ্তমান দেখাব নোৱাৰিম যদিও এইটো ফ্ৰেমখন মই এনেকৈ ৰাখিছোঁ এইটো মাছ ধৰা টঙি জালৰ এইটো ফ্ৰেমটো আমি মাটি আৰু মানুহ মানে চহা জীৱনৰ লগত এটা সম্পৰ্ক আছিলে মোৰ উত্তৰ লখিমপুৰ জিলাৰ গৰেহগা সোণাৰী গাঁও বুলি কয় সোণাৰী গাঁৱত মোৰ জন্ম আৰু 1988 চনত মই গুৱাহাটীলৈ চাকৰিসূত্ৰে আহিলোঁ আৰু এই চাকৰিৰ মাজেদিয়ে যেতিয়াই যেনেকৈ য'ত যিটো মই পচন্দৰ পাওঁ তেনেকে মই মানে সংগ্ৰহ কৰি কৰি আমি ইয়াত মই এইটো টকা এতিয়া আজিতো আৰু আমাৰ বহাগৰ বিহু এইটো বিহু হুঁচৰি গাওঁতে বা বিহু মাৰোঁতে এইটো ব্যৱহাৰ হয় টকা এনেকৈ মই ভালেমানখিনি বনাই ৰাখিছোঁ সংগ্ৰহ কৰিছোঁ এইবিলাক টকা ইয়াত আছে এইখিনি খেলাৰ সামগ্ৰী যে আমি ইয়াক পেং বুলি কয় আৰু এইটো যিটো ৰাখিছোঁ এইবিলাক খেল এতিয়া সময়ত হেৰাই গৈছে এইটো ধূপ ধূপ খেলা এইটো ধূপ খেলা এইটো ধূপ খেলা বুলি কয় আৰু এইটো পেং যে পেং খেলটো কেনেকৈ খেলে এই বস্তুটো প্ৰকৃতাৰ্থত মই দেখাই দিলেহে বিষয়টো বুজি পাব মই দেখাই দিছোঁ যে এই পেংটো কেনেকৈ মানে হেৰি কৰে মানে ব্যৱহাৰ কৰে আৰু ইয়াৰ উপকাৰিতাটো কি আছে এই কথাটো মই জানাব পাৰিম এই পেং খেলৰ পৰা এজন মানুহৰ যিটো বেলেঞ্চ যে বেলেঞ্চটো কেনেকৈ থাকে এই বস্তুটো জনা যায় আৰু এই খেলৰ বহুত হেৰি আছে যে এজন মানুহে কেনেকৈ বেলেঞ্চটো আনিব পাৰে সেইটো এটা ভৰি প্ৰথম ইয়াত উঠালে উঠাই নেক্সট ভৰিটো ইয়াত এইটো উঠাব লাগে এতিয়া এই বেলেঞ্চত প্ৰেক্টিচ থাকিলে দিনভৰ থাকিব পাৰিব আৰু খোজকাঢ়ি মোক গৈ থাকিব পাৰিব যেতিয়া মই সঁহাৰি পালোঁ আৰু বিশেষকৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলে জানিবৰ কাৰণে যেতিয়া আগ্ৰহ বেছি কৰিলে তেতিয়া মোৰ আৰু প্ৰেৰণা পালোঁ যে নহয় যে অন্ততঃ মোৰ এইটো কিবা এটা ৰাখিলেও যে তেওঁলোকে কিছু আমাৰ অতীতটোৰ বিষয় লৈ পেলাই জাতিটোৰ বিষয় লৈ তেখেতলোকে জানিব সেই উদ্দেশ্যে ভাবি মই এতিয়া যিখিনি পাৰিছোঁ এই কৰ্তব্যৰ মাজেদিয়ে মানে ইয়াত ৰাখিবৰ কাৰণে এটা চেষ্টা কৰিছোঁ আৰু মই সঁহাৰিও পাইছোঁ তেখেতলোকৰ পৰা উঘা বুলি কয় আমাৰ যেতিয়া কাপোৰ বয় তাঁতশালত কাপোৰ বোৱাৰ ক্ষেত্ৰত এইটো সূতা লৈ যাবৰ কাৰণে এনেকৈ উঘাৰ ব্যৱহাৰ এইটো সকলোৱে জানে আৰু ইয়াৰ লগতে আৰু পাকত ব্যৱহাৰ হোৱা এনেকুৱা হেৰি আছে
এটো কয় সেরেকি বৰ সেরেকি এটো বৰ সেরেকি বুলি কয় এটো সৰু সেরেকি বুলি কয় উঘা বৰ সেরেকি সৰু সেরেকি আমাৰ অসমৰ যিটো প্ৰধান মানে ৰেচন শিল্পৰ ভিতৰত মানে মুগা মুগা পোহাৰ ব্যৱস্থাত কৰিবৰ কাৰণে প্ৰথম এখন আপোনাৰ চালনী মানে গছলৈ কেনেকৈ মুগাবিলাক উঠাই দিয়ে গতিকে এই চালনীখন ব্যৱহাৰ আৰু এইবিলাক কয় খৰিকা ইয়াতে মুগা পখিলা যদি কণী পাৰে ইয়াৰ পৰাই পলু উৎপাদনটো মানে আৰম্ভ হয় এইটোক কয় খৰিকা আৰু ইফাল আৰু সিফালৰ পৰা ল'ৰা ছোৱালী বা আমাৰ বয়োবৃদ্ধসকলো আহিবলৈ লাগিব আহি মোৰ এই স্বীকৃতিপ্ৰাপ্ত নহয় অস্বীকৃতিপ্ৰাপ্ত হিচাপে মোৰ ব্যক্তিগত হিচাপে মই এইখিনি সংৰক্ষণত তেওঁলোকে মোক সঁহাৰি জনালে